নমস্কাৰ আপোনাক স্বাগতম জনাইছোঁ আমাৰ অল্টেক আছাম ইউটিউব চেনেললৈ আজিৰ এইটো ভিডিঅ'ত আপোনাক দেখুৱাম আপোনাৰ ৰেচন কাৰ্ডত কেইজনৰ নাম আছে সেয়া আপুনি অনলাইনৰ মাধ্যমেৰে কেনেকৈ চেক কৰিব পাৰিব আপোনাৰ ৰেচন কাৰ্ডতো আপোনাৰ নাম আছেনে নাই সেয়া আপুনি সহজতেই চেক কৰিব পাৰিব ইতিমধ্যে ভাৰত চৰকাৰে পাঁচ কোটিৰো অধিক মানুহৰ নাম ৰেচন কাৰ্ডৰ পৰা কৰ্তন কৰিছে চ' আপোনাৰ নামটো সঠিকভাৱে চেক কৰিবলৈ আমাৰ ভিডিঅ'টো ষ্টেপ বাই ষ্টেপ চাই ল'ব তাৰপিছত আপুনি নিজেও চেক কৰিব পাৰিব আৰু আনকো আপুনি চাই দিব পাৰিব চ' বন্ধু বান্ধৱীসকল আপুনি আপোনাৰ মোবাইলৰ জৰিয়তে এইখন আপুনি চেক কৰিব পাৰিব চ' আপোনাৰ মোবাইলত থকা প্লে' ষ্ট'ৰটো প্ৰথমে অ'পেন কৰি ল'ব প্লে'ষ্ট'ৰত অ'পেন কৰি আপুনি ছাৰ্চ কৰিব মেৰা ৰেচন আপুনি মেৰা ৰেচন চাৰ্চ কৰাৰ লগে লগে আপোনাৰ সন্মুখত এনেকৈ আহি পৰিব ইয়াত আপুনি দেখুৱাইছে মেৰা ৰেচন টু পইণ্ট জিৰ' ইয়াত আপুনি অ'পেনত ক্লিক কৰি দিব প্ৰথমে আপুনি ইনষ্টল কৰি ল'ব তাৰপিছত আপুনি অ'পেন কৰি দিব অ'পেন কৰাৰ পিছত আপোনাৰ সন্মুখত এনেকৈ এণ্টাৰপেছটো আহি পৰিব প্ৰধানমন্ত্ৰী গৰীব কল্যাণ চ' আপুনি ইয়াত দেখা পাইছে প্ৰথমে আপুনি দেখুৱাইছে ভেনিফিচিয়াৰী ইউজাৰ্ছ চ' আপোনাৰ পৰিয়ালত যিকোনো এজনৰ আধাৰ কাৰ্ডৰ নম্বৰটো আপুনি ইয়াত বহুৱাই দিব যদি কেনেবাকৈ সেই আধাৰ কাৰ্ডৰ নম্বৰ দি লগ ইন নহয় তেতিয়াহ'লে আপুনি বেলেগ এটা আধাৰ কাৰ্ডৰ নম্বৰ ইয়াত আপুনি বহুৱাই লগ ইন কৰিব পাৰিব প্ৰথমে আপুনি ইয়াত দেখুৱাইছে এণ্টাৰ ইউৰ আধাৰ নম্বৰ প্ৰথমে আপোনাৰ পৰিয়ালৰ মুৰববীৰ আধাৰ নম্বৰটো ইয়াত দি দিব তাৰপিছত আপুনি কেপচাৰ চেম টু চেম বহুৱাই দিব তাৰপিছত লগ ইন উইথ অ' টি পিত ক্লিক কৰি দিব লগ ইন উইথ অ'টিপিত ক্লিক কৰাৰ পিছত ইয়াত আপুনি দেখিছে অ' টি পি চেণ্ড ছাকচেছফুলি আপুনি অ'কেত ক্লিক কৰি দিব অকেত ক্লিক কৰাৰ পিছত ইয়াত আপুনি দেখুৱাই অ' টি পি ভেৰিফিকেশ্যন আপোনাৰ আধাৰ কাৰ্ডত লিংক থকা মোবাইল নাম্বাৰত অ' টি পি যাব আপুনি অ' টি পি চেম টু চেম ইয়াত বহুৱাই দিব তাৰপিছত আপুনি ভেৰিফাইত ক্লিক কৰি দিব ভেৰিফাইড ক্লিক কৰাৰ পিছত ইয়াত আপুনি দেখা পাইছে অ'কেত ক্লিক কৰি দিব পকেট ক্লিক কৰাৰ পিছত ইয়াত আপুনি দেখুৱাইছে কেট নাও এণ্ড স্কিপ চ' আপুনি কেট নাও আপুনি এটা এম পি ইউজ কৰিব পাৰিব যদি আপুনি ইউজ কৰিব নিবিচাৰে তেতিয়াহ'লে আপুনি স্কিপত ক্লিক কৰি দিব স্কিপত ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত এনেকৈ আহি পৰিব ইয়াত আপুনি দেখুৱাবছে আপোনাৰ যিটো অনলাইনত ৰেচন কাৰ্ড সেয়া ৰেচন কাৰ্ড আহি পৰিছে চ' আপুনি পৰিয়ালৰ হেড যিখন আছে আপোনাৰ সেইজনৰ নামটো ইয়াত আপুনি দেখাব সম্পূৰ্ণ ডিটেইলছ আপুনি ইয়াত দেখা পাব এইখন আপুনি ডিজিটেল ৰেচন কাৰ্ডটো আপুনি ডাউনলোড কৰি থৈ দিব পাৰিব চ' এতিয়া আপুনি কেনেকৈ চেক কৰিব যে আপোনাৰ ৰেচন কাৰ্ডত কেইজনৰ নাম আছে চ' সেই সেইকেইজনৰ নাম আপুনি চেক কৰিবলৈ আপুনি তলত দেখা পাইছে মেনেজ ফেমিলি ডিটেইলছ ট'টেল মেম্বাৰচ ফ'ৰ চ' চাৰিজনৰ নাম ইয়াত দিয়া আছে ট'টেল মেম্বাৰচ ফ'ৰ তাৰপিছত ইয়াত আপুনি দেখা পাব মেনেজ ফেমিলি ডিটেইলছ আপুনি ইয়াত ক্লিক কৰি দিব আৰু সম্পূৰ্ণ ডিটেইলছ আপুনি ইয়াত চাব পাৰিব ইয়াত আপুনি দেখা পাইছে চ' ইয়াত দেখা পাইছে ৰেচন কাৰ্ড নাম্বাৰ ট'টেল কেৱাই চি পেণ্ডিং চ' এতিয়ালৈকে আমাৰ কে ৱাই চি পেণ্ডিঙত ৰৈছে এতিয়াও ভেৰিফাইড হোৱা নাই চ' এনেকৈ আপুনি চেক কৰিব পাৰিব আপোনাৰ ৰেচন কাৰ্ডত কেইজনৰ নাম আছে যিসকলে ৰেচন কাৰ্ডৰ পৰা নাম কৰ্তন কৰিব বিচাৰিছিল সেইজন সেইসকলৰ নাম কৰ্তন হৈছেনে নাই সেয়াও আপুনি এইটোৰ মাধ্যমেৰে চেক কৰিব পাৰিব বা কোনোবা মানুহৰ যদি আপুনি এড কৰিব বিচাৰিছিল তেতিয়া হ'লে এড হৈছেনে নাই আপুনি ইয়াৰ জৰিয়তে চেক কৰিব পাৰিব চ' বন্ধু বান্ধৱীসকল এনেকৈ আপুনি আপোনাৰ ৰেচন কাৰ্ডত কেইজনৰ নাম আছে আপুনি সেয়া চেক কৰিব পাৰিব আগতেও আপোনাক কৈছোঁ ইতিমধ্যে ভাৰত চৰকাৰে পাঁচ কোটিৰো অধিক মানুহৰ নাম কৰ্তন কৰিছে চ' বন্ধু বান্ধৱীসকল আপুনি খুবেই গুৰুত্বপূৰ্ণ এই ভিডিঅ'টো চ' আনকো এই ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে এই ভিডিঅ'ৰ জৰিয়তে উপকৃত হ'ব পাৰে চ' বন্ধু বান্ধৱীসকল ভিডিঅ' এইখিনি আছিল যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ